Hello everyone. Welcome to Study with ARN. আজি আমি শিকিম কেইটামান অসমীয়াৰ পৰা ইংৰাজীলৈ অনুবাদ. Translation into English. মোৰ নাম ৰাহুল. My name is ৰাহুল. আমাৰ বিদ্যালয়ৰ নাম নৱজ্যোতি প্ৰাথমিক বিদ্যালয়. The name of our school is Navajoti LP School. মই দ্বিতীয় শ্ৰেণীত পঢ়ো. I read in class 2. পৃথিৱীখন ঘূৰণীয়া. The earth is round. আজি দেওবাৰ. Today is Sunday. আমাৰ দেশৰ নাম ভাৰত. Our country name is India. তুমি কেনে আছা? How are you? মই এজন ছাত্ৰ. I am a student. মই এজনী ছোৱালী. I am a girl. মই এজন ল'ৰা. I am a boy. যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।